আৰু বিচৰাই কথা কওঁ বাদুলিৰ কথা কওকচোন আপুনি বাদুলীটো দেখি লৰা ছোৱালী চিনিয়ে নাপায় আজিকালি মই কব বিচাৰো বাদুলি চৰাই নহয় উৰিব পাৰিলে চৰাই নহয় চৰাই মানে চৰাই কাক কয় ক্লিয়াৰ নহয় কাকত নপৰে বা ঠিকে মানে চৰাই কাক কব চৰাই কাক কোৱা এইটো একদম সহজ কথাটো হল যাৰ ফেদাৰ আছে যাৰ পাখি আছে যাৰ পাখি আছে সি চৰাই সি উৰিবও পাৰে উৰিব নোৱাৰিবও হব পাৰে সি মাটিত থকাও হব পাৰে পানীত থকাও হব পাৰে নাই নাই মানে কি যদিও চৰাই নহয় চৰাইটোৱে মুখত এতিয়া মই জানি চৰাই বুলি আপোনাক কৈ দিলো মই যদিও মই জানো কিন্তু সেই চৰাইৰ ভিতৰতে মানুহে কৈ কৈ আহিছে ইয়াৰ কাৰণটো কি বাৰু সেইটো মানুহৰ ো হল যে উৰিব পাৰিলে চৰাই ন বাদুৰ এটা মেমল হয় স্তন্নায় প্ৰাণী বাদুৰৰ মেমালচৰ যি যি কেৰেক্টাৰ প্ৰাণীৰ যি যি কেৰেক্টাৰ নাই তাৰ ফেদাৰ নাই তাৰ পাখি নাই ডেউকা থাকিলে বেলেগ কথা ডেউকা থাকিব পাৰে কিন্তু দুখন ওলমি থাকে কি বুলি কয় দেউকা হয় তাৰ ক্ল ফিংগাৰ আছে ডেউকা আঙুঠা আছে এইটো বেলেগ কথা পাখি নহয়

মহানগৰীতো সেইবোৰ দেখিবলৈ কিমানে কি ক্ষেত্ৰত কি হয় অত্যন্ত কঠিন কথা কিয়নো তাৰ চেন্সাছটো হোৱা নাই আমি চাইটিং কওঁ কিমান চাইটিং হৈছে আমি প্ৰথম কথা হ'ল যে চৰাই চাবলৈ ওলাইছে কোনে বহুত মানুহে কয় আজিকালি চৰাই নাচাওঁ কিন্তু চাবলৈ বিচাৰিছে জানো চাবলৈ বিচৰা নাই বাৰ্ড ৱাচিং কৰিছে জানো কিন্তু বাৰ্ড ৱাচিং যেতিয়া কৰিব যায় কিছুমান কিয় খুব ফ্ৰিকেণ্ট দেখা পোৱা যায় কিছুমান অলপ কমকৈ দেখা পোৱা যায় সেইটো এটা ট্ৰেণ্ড এটা হয় সেইকাৰণে চৰাই কিছুমান চৰাই ডেফিনেটলি কমি গৈছে নোহোৱা একদম হৈ যোৱা নাই

পপুলেশ্যন কমিছে তাৰ সংখ্যা কমিছে কিন্তু এটা কথা চৰাইবিলাক আগতে আমাৰ সৰু অৱস্থাত মই দেখিছিলোঁ চৰাইৰ লগত ইমান এটা ঘনিষ্ঠ সম্পৰ্ক আমাৰ মা দেউতাহঁতে কৰাই দিছিলে কিবা এটা দেখিলে চৰাইটোকে দেখুৱাই সেইটো চৰাইটো আনকি আমি যেতিয়া ভাত খুৱাই আমাক মোৰ মনত আছে মোৰ শৈশৱৰ বহুত কথা মনত আছে তেতিয়া আমাৰ ভাগৰীয়া ভাত বা কিবা বস্তু ছটিয়াই দিয়ে আহে তেতিয়া শালিকা আহে ঘৰচিৰিকা আহে কিন্তু সেই কথাটো মই মনত পৰি মই এতিয়া গুৱাহাটী মহানগৰীত থাকোঁ আমাৰ বেলকনিলৈকে আহে আৰু চৰাই মোৰ ভাৱ হয় মোৰ অভিজ্ঞতাই কয় যে চৰাইবিলাক মাতি আনিব জানিলে কিন্তু আহিব এতিয়া ঘৰচিৰিকা শালিকা কাউৰী এই ৰাতিপুৱা এই বস্তুবিলাক যদি কিবা কিবি খোৱা বস্তু যদি দিয়া হয় চৰাইবোৰক তেতিয়াহ'লে কিন্তু ওচৰ চাপে আপুনি এই কথাটো স্বীকাৰ কৰে ন চৰাই একচুৱেলি আমাৰ ইয়াতো সেই কালচাৰটো আৰম্ভ হৈছে আৰু এতিয়াও কৰে বহুতে আমি হয়তো নাজানো আপোনাৰ যেনেকুৱা আপোনাৰ মায়ে যেনেকুৱা চৰাই দেখুৱাইছিল এতিয়াও সেই ট্ৰেইনটো এতিয়াও আছে কিন্তু চৰাই দানি বুলি কয় ক'ৰবাত চৰাইৰ কাৰণে এটা খোৱা বস্তু দিয়া সেই ক'ৰবাত ক'ৰবাত মই দেখিছোঁ আৰু আমিও যেতিয়া ট্ৰেইনিং দিয়া হয় কথা বতৰা পতা হয় এই কথাখিনি কোৱা হয় ত' মই ভাবোঁ ইমান খুব সাংঘাতিক পপুলাৰ নহ'লেও শ্লি সেই ট্ৰেইনটো আহি আছে

মডাৰ্ণ লাইফত জীয়াই থকাৰ কাৰণে যিটো সময় লাগে তেওঁ গ্ৰ হৈ উঠে কিন্তু তাৰ মনত ভালপোৱা তাৰ অনুভূতি তাৰ ফিলিংছ এই এই সদগুণবোৰত যদি জাগৰণ আমি কৰাব বিচাৰোঁ আমাৰ সন্তানবোৰৰ মনত তেতিয়াহ'লে প্ৰকৃতিত যাবই লাগিব যাবই লাগিব প্ৰকৃতিত গ'ল প্ৰকৃতিত যদি নাযায় তেতিয়াহ'লে সেই যে সেই যে সদগুণবোৰ যে ফিলিংছ যে ভালপোৱা এতিয়া মই মোৰ দেউতাৰ লগত দেউতাৰ হাত ধৰি ধৰি মই সেই ব্ৰহ্মপুত্ৰৰ চাপৰিত গৈছিলোঁ সেই ফিলিংছটো মোৰ এতিয়াও আছে যদি কোনোবা ল'ৰাই যদি মাৰ লগত যদি খৰি খৰি বুটলিবও গৈছে সেই ফিলিংছটো এতিয়াও আছে আপুনি চাওকচোন মন যিমান প্ৰত্যেকজন মানুহ যদি চকু মুদি এবাৰ ভাবে মাৰ লগত দেউতাৰ লগত আইতাৰ লগত

অধিক চৰাই ৰেকৰ্ড কৰা হৈছে তাৰ ইয়াতে কিন্তু মাইগ্ৰেটেৰী বাৰ্ডছখিনিও আছে এটা কথা খুব ইম্পৰ্টেণ্ট এই যে আমি যে কওঁ যে অসমৰ চৰাই কিছুমান অসমৰ চৰাই হয় কিছুমান নহয় কেনেকৈ আমি ক'ম মানে কোনটো কোন ঠাইৰ চৰাই সেইটো নিৰ্ভৰ কৰিব চৰাইটো বাঁহ ক'ত সাজিছে ক'ত জন্ম হৈছে এনেকুৱা বহুত আছে যে ইউৰোপৰ পৰা আমাৰ ইয়াতে আহে উইণ্টাৰটোত থাকে কিন্তু বাঁহ যেতিয়া বনায় পোৱালি জগোৱাৰ সময়ত কিন্তু ইউৰোপলৈ গুচি যায়

আমি এইচ এছ বেখনৰ ফালৰ পৰা আমি যিমানকেইটা ইনিচিয়েটিভ লৈছিলোঁ চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি পৰা আৰম্ভ কৰি পেলাই দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰিলৈকে অসমৰ যিমান ৱাইল্ড লাইফ চেংচুৰি যে নেশ্যনেল পাৰ্ক আছে যিমান ৰিজাৰ্ভ ফৰেষ্ট আছে সবতে চৰাই আছে চব প্ৰটেক্টেড হ'ব লাগে কিন্তু আমাৰ ধাৰণাটো হ'ল যে গোটেই অসমখনেই এটা অভাৰণ্য হ'ব পাৰে কিয়নো ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ কথাটো এনেকুৱা যে এটা চৰাই জংঘলত প্ৰটেক্টেড টাউনত প্ৰটেক্টেড নহয় চিটিত প্ৰটেক্টেড নহয় তেনেকুৱাতো কথা নহয় গুৱাহাটী মহানগৰীতো বহুত চৰাই আছে আমাৰ ডিব্ৰুগড়তো বহুত চৰাই আছে আমাৰ ধুবুৰীতো বহুত চৰাই আছে সেইকাৰণে অভয়াৰণ্য বুলি অভয়াৰণ্যৰ যিটো কনচেপ্ট সেইটো গোটেই অসমখন হ'ব পাৰে চৰাইবোৰক যদি অন্যায় নকৰে চৰাইবোৰক যদি কোনোবাই নামাৰে কোনোবাই যদি হত্যা নকৰে যিহেতু সিহঁতৰ লীগেল প্ৰটেকশ্যনো আছে সেইটো লিগেলিও কৰিব নোৱাৰে গোটেই অসমখন ব্ৰহ্মপুত্ৰ ভেলী বৰাক ভেলী অভয়াৰণ্য হ'ব পাৰে সেইকাৰণে পেচিফিক কেইটামান ঠাইয়েদি আমি সুকীয়াকৈ কৰি দিম তাৰ কথা নহয় আৰু চৰাইবোৰ সেই এটা ঠাইত নাথাকেও আপুনি কাজিৰঙাৰ জীৱ চৰাইটো গোটেই অসমত ঘূৰি ফুৰিছে কেতিয়াবা হয়তো কাজিৰঙাতো আহিছে

বেছি চৰাই আছে ডিব্ৰু চেখোৱা নেশ্যনেল পাৰ্কত ছশ চৰাই আহিছে মানে ৰেকৰ্ডটো তেনেকুৱা যে আহিছে ইয়াতে চৰাই চাইটিং হৈছে তাৰ অৰ্থ এইটো নহয় যে ছশ চৰাই কি চাৰিশ প্ৰজাতি চৰাই তাতে আছে সময় সময় আহিছে গৈছে আহিছেই গৈছে ৰেকৰ্ডবোৰ তেনেকৈ হয় হয়

হয় আমি ইয়াতে পাইছোঁ আৰু এতিয়া কিছুমান চৰাই যে মানুহে পুহিবলৈ লোৱাটো মানা কৰি দিছে আৰু খাদ্যৰ কাৰণেতো সেইটো বেলেগ কথা ধৰি লওক ভাটৌ চৰাই মইনা চৰাই আপুনি এই প্ৰসংগত কি কব পাৰে সেইটো খুব ভাল খুব ভাল প্ৰশ্ন এটা আপুনি উত্থাপন কৰিছে কথাটো হল যে বনৰীয়া চৰাই ৱাইল্ড বাৰ্ডছ বনৰীয়া চৰাই ধৰিব নোৱাৰে পুহিব নোৱাৰে তাৰ একো লব নোৱাৰে তাৰ ফেদাৰ তাৰ পাখি কালেক্ট কৰিব নোৱাৰে একো কৰিব নোৱাৰে চৰাই কিন্তু আজিকালি আপুনি চাব যে এভাৰী বাৰ্ড বুলি এটা হৈছে যে কিছুমান বদ্ৰীগড় লাভবাৰ্ড লাভবাৰ্ড বুলি কয় লাভবাৰ্ড নহয় বদ্ৰীগড় চৰাই সেইবোৰ কেজ বাৰ্ডৰ কাৰণে যেনেকুৱা একোৰিয়ামত কিছুমান ফিচ কিছুমান মাছ বনোৱা হৈছে সেইবোৰ ব্ৰিডিং কৰি পেলাই সেই একোৰিয়ামৰ কাৰণে বনোৱা হৈছে প্ৰকৃতিত এৰি দিলে সেই মাছবোৰো মৰি যাব আপুনি সেই একোৰিয়াম ধুনীয়া ধুনীয়া ফিচবোৰ যদি ভাবে যে পুখুৰীত এৰি দিওঁ পুখুৰীত ব্ৰিডৰ নকৰিব মৰি যাব ঠিক তেনেকৈ এভাৰী বাৰ্ড বুলি কিছুমান চৰাই আছে

মানে বনৰীয়া বন্যপ্ৰাণী সংৰক্ষণ আইনত বনৰীয়া জীৱ জন্তুৰ জীৱন্ত বুলি নহয় তাৰ বডি পাৰ্টছ তাৰ ফেদাৰ তাৰ দাঁত তাৰ হাদ্ডি তাৰ নখ তাৰ মাংস একো ৰাখিব নোৱাৰে ৰাখিলেই ইলিগেল যদি কাৰোবাৰ আছে ক'ৰবাত আছে যদি কোনোবা যদি ইনিচিয়েটিভ লয় তেওঁক তেওঁক এৰেষ্ট কৰাব পাৰি সেইটো ইল্লিগেল কথা মানুহৰ মাজত সেইটো জাগৰণ হ'ব লাগে মানুহে গম পাব লাগে কোনো বনৰীয়া চৰাইৰ চৰাইৰে কোনো বস্তু ব্যৱহাৰ কৰা উচিত নহয় সেইটো টুপিয়েই হওক এইটো ধৰ্মীয় বস্তুৱেই হওক আৰু আন কিবাই হওক হয় এইটো সঁচাই খুব ভাল কথা শিকালে দেই এইটো আমাৰ যদি চবে শুনি আছে তেতিয়াহ'লে গম পাব আৰু চৰাইবিলাকৰ ভিতৰত আমি এতিয়া পাৰ চৰাই পাৰ চৰাইৰ পাৰৰো বহুত আহি এইবোৰ ঘৰত আপুনি কোন ধৰণৰ ধৰিব পাৰ চৰাইটো আপুনি খাদ্যৰ কাৰণে নিজে মানুহে কৰি লোৱা বংশ বৃদ্ধি কৰিব পাৰে তেনেকুৱা কাৰণে কৰিব নে নে বনৰীয়া কিছুমান পাৰ চৰাই আছে নেকি বাৰু কথাটো হ'ল যে কোনো চৰাইকে হত্যাটো মই প্ৰমোট নকৰোঁ হত্যাৰ কথাটো মই নিজেও বৌদ্ধ ধৰ্মত বিশ্বাস কৰোঁ মই হত্যাৰ পক্ষত কেতিয়াও নাই কিন্তু পাৰ চৰাই আমাৰ যিটো ঘৰচীয়া পাৰ ঘৰচীয়া পাৰটো বনৰীয়া পাৰ নহয় কিন্তু আমাৰ হাইথা গ্ৰীণ পিজিয়েন সেইবোৰ বনৰীয়া পাৰ ইম্পেৰিয়েল গ্ৰীণ পিজিয়েন সেইবোৰ বনৰীয়া পাৰ সেইবোৰ ধৰিবও নোৱাৰে মাৰিবও নোৱাৰে একো হাৰ্ম কৰিব নোৱাৰে সেইবোৰকে একো কৰিব নোৱাৰে কিন্তু আমাৰ যিটো পাৰ চৰাই সেইটো ছেমি ডমেষ্টিক কণ্ডিশ্যনত থাকে সেইটো পুৰাপুৰি ঘৰচীয়াও নহয় আকৌ পুৰাপুৰি বনৰীয়াও নহয় কিন্তু সেই পাৰ চৰাইবোৰ বন্যপ্ৰাণী সংৰক্ষণ আইনৰ মাজেৰে প্ৰটেক্টেড নহয় সেইকাৰণে কোনোবাই যদি পাৰ চৰাই পোহে ধৰে একো কথা নাই কিন্তু বনৰীয়া পাৰ যিখিনি আছে হাইথা যাক কওঁ আমি বহুত ধরনের গ্রিন পিজেন আছে ইয়েলো ফুটের গ্রিন পিজেন আছে থিকবিল গ্রিন পিজেন আছে ওয়েকটেল গ্রিন পিজেন আছে ইম্পিরিয়াল গ্রিন পিজেন আছে সেইব কোনো ধরব নয় মারি নয় একো করব নয় রাখি নয় আর মাজতে এবিধ চড়াই কথা সোধো দিয়ে মন গেছে জানিবলে ডাউক চড়াই বলে যে কয় এই ডাউক চড়াই তো আজকালি কেন আজকালি খুব প্রজাতি তো কমে গেছে নাকি বারো তে নাই ডাউক মানে কি হোয়াইট ব্রেস্টেড ওয়াটার হেন ডাউকৰ প্রজাতি খুব কমি যাওয়া নাই যত হয়তো গাঁও আছিল তাতে যদি আরবানাইজেশন হৈ গৈছে তাতে কমিব পাৰে কিন্তু এতিয়াও আপুনি যদি গাঁৱত যায় ইভেন ডিব্ৰুগড়ৰ কথা কৈছো ডিব্ৰুগড়তো অজস্ৰ ডাউক চৰাই আপুনি ডাউক চৰাই পাব ডাউক চৰাই একদম কমি যোৱা নাই কোনো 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 এটা পাৰ্টিকুলাৰ কোনো এটা নিৰ্দিষ্ট ঠাইত কমি যাব পাৰে কিন্তু ডাউক চৰাই যে একদম বহুত কমি গৈছে সেই কথাটো আমি তেনেকৈ ক'ব নোৱাৰোঁ আমেৰিকাৰ বীজ চৰাই আছে হোৱাইট জিন সেই চৰাইটোৰ কিবা পৰিৱৰ্তন দেখা পাইছোঁ আজিকালি কিবা পৰিৱৰ্তন হৈছে এইটো কথাটো কওকচোন এই চৰাইবিধৰ কথা কওক হোয়াইট জিন ইন্টারেস্টিং এই কারণে যে প্রথম জিটু সরাই আর্কিওপ্টেরিক্স যার জীবাশ্ম পাইছিল পড়া এন্সিয়ান উইং আর্কিওপ্টেক্স কথার অর্থ যে এনশিয়ান উইং যে ফসিলস টু সেই জীবাশ্মটর সরাইর পাখি আছিল চড়াই ঠোঁট আছিল আকু দাঁত আছিল আকু বাদুলি নিচিনা ক্ল ফিঙ্গার সেইটো যে মই কল যে ক্রমবিবর্তনের পথত মাজর এটা প্রো এভিস বার্ড এটা সেই যে আর্কিওপ্টেক্সর বংশধর হল হোয়াইট জিন

চিলনী ইমান ওপৰত উৰিব পাৰে নহয় জানো নেকি চিলনী চিলনীৰ ভিতৰত এটা হ'ল যে ধনী চিলা ব্ৰাহ্মীণী কাঁইট বুলি এটা চিলনী আছিল আমাৰ সেইটো বেচিকেলি ফিছ ইটিং মাছ খাইছিল তাৰ খুব ধুনীয়া দেখাত চেষ্টনাথ কালাৰ বাদামী বৰণৰ গা বুকুৰ ওপৰৰ পৰা এইটো একদম হোৱাইট তাৰ পপুলেশ্যন সাংঘাতিক কমিছে আগত মই প্ৰত্যেক বছৰ ত্ৰিছটা পয়ত্ৰিছটা এনেকুৱা নেক্সট মই দেখিছিলোঁ কমি যোৱাৰ কাৰণ মই ভাবোঁ যে পটককৈ কৈ দিয়া টান খুব ভালকৈ ৰিচাৰ্ছ নকৰাকৈ কমি যোৱাৰ কাৰণ এটা হ'লতো হেবিটেট ডেষ্ট্ৰাকশ্যন বাসস্থানৰ আৰু সিহঁতে পেষ্টেচাইড এণ্ড উইডিচাইডৰ ইউজ বুলি মই ভাবোঁ কিন্তু সেইটো আৰু লেবৰেটৰী টেষ্ট কৰিব লাগিব সেইটো পপুলেশ্যন সাংঘাতিক কমিছে এই বছৰ মই মাত্ৰ তিনিটা নেষ্ট দেখা পাইছোঁ আগত বহুত আছিল তেতিয়া সেইটো সাংঘাতিক কমিছে সেইকাৰণে মই আপোনাৰ এই অনুষ্ঠানৰ মাজেৰে যিসকল শুনি আছে শ্ৰোতাবন্ধু যিসকল চাই আছে প্ৰত্যক্ষক কৈছোঁ যে ব্ৰাহ্মীণী কাইট এই কাইটটোৰ যদি নেষ্টিং বা যদি ক'ৰবাত পায় তাক যাতে সংৰক্ষণ কৰে আৰু পেপাৰে পত্ৰও যাতে লিখে মেগাজিনত যাতে লিখে সেইটো মানে পোহৰত আহিব লাগে যে ক'ত ক'ত আছে আমাৰ দৃষ্টিভংগীত আমাৰ খোজত এই এই চৰাইটো সাংঘাতিক কমি গৈ আছে এতিয়া মানুহে গমেই পোৱা নাই ভালকৈ সঁচাই শ্ৰোতাসকলে যদি শুনি আছে আপোনাক সঁহাৰি নিশ্চয় জনাব এতিয়া মই আজিকালি মই নৱপ্ৰজন্মৰ শিশুসকলৰ কথা বিশেষকৈ ক'লোঁ এতিয়া শিশুসকলক চৰাইৰ প্ৰতি সচেতন হ'বলৈ চৰাইক মৰম কৰিবলৈ সংৰক্ষণ কৰিবলৈ এতিয়া স্কুলীয়া পাঠ্যক্ৰমৰ ভিতৰত সোমালে কেনেকুৱা হয় আৰু যদি সোমাবলগীয়া হয় কেনেকৈ সোমাব আপোনাৰ পৰামৰ্শ কি স্কুলীয়া পাঠ্যপুথিত সোমাবই সোমাবই লাগে এতিয়া স্কুলীয়া পাঠ্যপুথিত বস্তুটো কেনেকৈ সোমাব সেইটো বেলেগ কথা চৰাৰ মাজেৰে হ'ব পাৰে গদ্যৰ মাজেৰে হ'ব পাৰে ছবিৰ মাজেৰে হ'ব পাৰে সেইটো সেইটো সোমাবই লাগে হয়তো কম বেছি পৰিমাণে ক'ৰবাত ক'ৰবাত অলপ অলপ সময়ো আছে কিন্তু মই ভাবোঁ যে অভিভাৱক টিচাৰ চবে মানে এটা ইনিচিয়েটিভ ল'ব লাগে মানে এটা কথা মই জাষ্ট উনুকিয়াইছোঁ আপুনি চাব যে অকল এডুকেশনাল সিস্টেম বস্তুটো সময় দিলে সময় দিলে অবস্থার পরিবর্তন মই নিজার অভিজ্ঞতার পড়া কইছো আপনি সাব যে বোটানির ব্রিলিয়েন্ট রেজাল্ট নাইন্টিন নাইনটি ফাইভ মার্ক পাইছে বটানির রেজাল্ট ইমান ভাল কিন্তু পাত চিনি না আপনি সেই জুনে ইমান মার্ক পাইছে ডিসিংশন মার্ক পাইছে জঙ্গলত ল এটু কি পাত চিনি চিনিব পাত চিনুলজির সাংঘাতিক মার্ক পাইছে মার্ক নাইন্টিন 90 ফাইভ কিন্তু পোক চিনি না সরাই চিনি না মেমাল চিনি না তো এই যে প্ৰেক্টিকেলি যে বস্তুটো যে সঁচাকৈ চিনি পাব লাগিব অকল মাৰ্কৰ বাবে নহয় অকল মই মাৰ্ক পালোঁ ঠিক আছে সেইটোৰে অৱস্থাটোৰ পৰিৱৰ্তন নহয় ঠিক তেনেকৈ পাঠ্যপুথিত সোমালে যে অৱস্থাটোৰ পৰিৱৰ্তন হৈ যাব সেইটো নহয় তেতিয়াহ'লে কি কৰিব লাগিব সেইকাৰণে যে আপুনি যিটো কৰি আছে আপোনালোকে যিটো কৰি আছে এনেকুৱা পপুলাৰ টক কৰিব লাগিব মানুহে কথা পাতিব লাগিব মা সন্তানৰ লগত দেউতা সন্তানৰ লগত বন্ধু বন্ধুৰ লগত স্কুলত টিচাৰ ছাত্ৰৰ লগত এনেকৈ কথা পাতিব লাগিব এনেকৈ কথা পাতিলেহে বস্তুটো ওলাই আহিব আজিকালিৰ এডুকেশ্যন ছিষ্টেমটো হয়তো জীৱন ধাৰণৰ বাবে প্ৰয়োজন ভাল ৰেজাল্ট হ'ব লাগিব কাৰণ পৰৱৰ্তী এই এই সমাজখনত যদি জীয়াই থাকিব লাগে সেইটোৰ প্ৰয়োজন কিন্তু জীৱনৰ বাবে এটা শিক্ষা বুলি এটা বস্তু আছে মই ভাবোঁ যে প্ৰকৃতি সংৰক্ষণৰ শিক্ষাটো জীৱনৰ বাবে হ'ব লাগে আৰু সেইটো অনানুষ্ঠানিকভাৱে বেছি শক্তিশালী হ'ব মোৰ বোধেৰে

সৰু বাচ্ছা কিবা এটা যদি মোক সোধে মই যদি গম নাপাওঁ মই সেইটো তাক এভইড কৰি দিওঁ মই স্পষ্টকৈ নকওঁ যে বাবা মই সেইটো গম নাপাওঁ মই এইটো গম নাপাওঁ মই নাজানো তুমি জানি মোক জনাবাচোন এই যে এই যে আমি যিসকল বয়সত ডাঙৰ আমাৰ সৰুবোৰৰ ওচৰত সেই এপ্ৰ'চটো আমাৰ কম থাকে আমি আমাৰ এইটো আমি চব জানো প্ৰকৃতি প্ৰকৃতি সংৰক্ষণ এনেকুৱা এটা বস্তু প্ৰকৃতি ইতিহাস এনেকুৱা এটা বস্তু ইটছ এ মাদাৰ নেচাৰ এটা ইউনিভাৰ্চিটি অফ নেচাৰ প্ৰকৃতি দেৱীৰ বিশ্ববিদ্যালয় ইয়াৰ কোনো চিলেবাছ নাই ইয়াতে কোনো পণ্ডিত হ'ব নোৱাৰে ইয়াতে আমি সবেই খালি শিকাৰ চেষ্টাহে কৰি আছো সেইকাৰণে প্ৰকৃতি সংৰক্ষণৰ কথাটো ইউনিভাৰ্চিটিটো আউটডোৰ সেই আউটডোৰত গ'লেই হ'ল আউটডোৰত গ'লে প্ৰকৃতি নিজেই শিকাই দিব যদি কোনোবা কোনোবা জংঘলত গৈছে বিলৰ পাৰত গৈছে প্ৰকৃতিত গৈছে তেওঁ নিজে নিজে বহুত কথা শিকি যাব তাৰ কাৰণে তাক যে সাংঘাতিক কিবা এটা শিকাব লাগিব এইটো কথা নহয় তেওঁ নিজে নিজে যিখিনি শিকিব তেওঁ আকৌ বেলেগক শিকাব পাৰিব কিন্তু আমাৰ খালী ধাউতিটো হ'ব লাগে যে আমি প্ৰকৃতিত লৈ যোৱাৰ চেতনা মনৰ মাজত জাগ্ৰত কৰিছো না নাই প্ৰকৃতি লৈ যাব পাৰিছো না নাই হয় এইটো চাই এনেকুৱা কৰিলেও ভাল হ'ব সৰু অৱস্থাত স্কুলৰ পৰা যে কেতিয়াবা লৈ যায় ক'ৰবাত ক'ৰবাত এনেকুৱাতে ধৰি লওক ইয়াত দীপৰ বিল আছে আৰু ক'ৰবাত কিবা এনেকুৱা আছে য'ত চৰাই থাকে সেইবিলাক নি দেখুৱালেও চাগে অকণমান ভাল লগা হ'ব ডেফিনেটলি কিছুমান স্কুল কৰেও কিছুমান স্কুল কৰে মই কিছুমান স্কুলে কিছুমান কলেজে কৰে কিন্তু মই ভাবোঁ যে এইটো সামাজিকভাৱে হ'ব লাগে সেই চেতনাটো সামাজিকভাৱে হ'ব লাগে এই সেইটো এটা স্পণ্টি আনি ইউৰোপীয়ান কাণ্ট্ৰিত মই ইউনাইটেড ষ্টেটছত দেখিছোঁ ইউৰোপৰ কাণ্ট্ৰিবোৰত দেখিছোঁ এইটো এটা স্পন্টিনিয়াছ কথা যে আউটডোৰ বাহিৰত যামেই চাইকেলটো লৈ পেলাই ক'ত যাম প্ৰকৃতিত যাম জংঘলত যাম তাতে জংঘলত তেনেকৈ ফুট ট্ৰেইল কৰি দিয়া আছে তাতে শ্বেড দিয়া আছে হঠাৎ যদি বৰষুণ হয় শ্বেটত ৰখিব আমাৰ কিন্তু সেই ট্ৰেইনটো অহা নাই আমাৰ জংঘলত গ'লে আৰু বেলেগ কথা এটা কয় যে তাতে জোখ খাব তাতে পোকে খাব তাতে সাপ আছে প্ৰথমৰ পৰা এটা ভয় সোমাই দিয়া এটা হয় যে সেইটো যে নহয় সেইটো যে প্ৰকৃতিক যে আঁকোৱালি লোৱাৰ যিটো এটা মানসিকতা গঢ় লোৱাৰ যিটো

মানে কি হল মই ইউনাইটেড স্টেটসত অর ন্যাশনাল ইউনিভার্সিটি অফ কলম্বিয়া ন্যাশনাল ইউনিভার্সিটি অফ মেলেজিন তাতে কথাটো বেলেগ ইউরোপত কথাটো বেলেগ তার লালী ভারতের লড়ীতকে বেশি গম পায় তেওঁলোকে পড়ি মেলি জানি মেলি সব এনেকা মানুহ লাগে যাৰ লগত তেওঁলোকে ইন্টারেকশন কৰিব আৰু অলপ কথাটো ঠিক কৰি লব জাজ কৰি লব তেনকা হৈ থাকে খেইবৰ আমাৰ ইয়াৰ নিচিনা নহয় যে বক্তিতা বক্তৃতা গলো মানুহে কোনিলে এটো কথা নহয় মই সিহঁতৰ লগত ইণ্টাৰেকশ্যনহে কৰা হৈছে বক্তৃতাও দিয়া হৈছে ঠায়ে ঠায়ে কিন্তু ইণ্টাৰেকশ্যন কৰা হৈছে তেওঁলোকেও বহু কথা জানে য'ত খকজা আছে য'ত সিহঁতে ভাবিছে এইটো ঠিক নাই কিয় ঠিক নাই কি নাই সেইবোৰ কথালৈ ইণ্টাৰেকশ্যন হয় সেইকাৰণে যে আমাৰ ইয়াতে যেতিয়া বক্তৃতা শুনে আমি মানে বক্তৃতা শুনিবলৈ অকল যাওঁ কিন্তু সেই বক্তৃতাটোৰ আগৰ প্ৰিপেৰেশ্যন আমাৰ নাথাকে বহু সময়ত হয়তো সুধিলেও বেয়া পায় যোনে বক্তৃতা তাক যদি সোধা হয় কিন্তু তাৰ লগত যদি কণ্ট্ৰাডিকশ্যন হয় যে এইটো কথা ঠিক নালাগিল মোৰ হয়তো বেয়া পায় কিন্তু তাতে তেনেকুৱা মানসিকতা নহয়

জীৱনৰ এটা লক্ষ্য থাকে লক্ষ্যটো মানে কেনেকুৱা যে মই মানে মানে ডক্টৰ হ'ম মই কোনোবা মই মানে আই এফ এছ অফিচাৰ হ'ম মই আই এ এছ হ'ম লক্ষ্য থাকে কিন্তু লক্ষ্য কেতিয়াবা কেতিয়াবা ভ্ৰষ্ট হ'ব পাৰে তাৰ বিভিন্ন কাৰণ থাকে মই খুব ভাল ৰেজাল্ট নকৰিবও পাৰোঁ মোৰ আৰ্থিক সমল ইমান নহ'বও পাৰে বিভিন্ন কাৰণ থাকে কিন্তু যদি উদ্দেশ্য থাকে উদ্দেশ্য কেতিয়াও বিফল নহয় মই ডক্টৰ হ'ম সেই লক্ষ্যটো ফুলফিল নহ'বও পাৰে কিন্তু মোৰ যদি উদ্দেশ্য থাকে মই সেৱা কৰিম তাৰ পৰা মোক কোনেও ৰখাব নোৱাৰে ত' আমাৰ বেছিভাগ ল'ৰা ছোৱালী বেছিভাগ মানুহৰ কি আছে জীৱনৰ উদ্দেশ্যটো কম থাকে মই ধাৰ কৰ্জ নকৰাকৈ চলিব লাগিব মোৰ বেমাৰ হ'লে চিকিৎসাৰ কাৰণে মোৰ অলপ পইচা লাগিব মোৰ ল'ৰা ছোৱালীখিনিক চাপৰ্ট কৰিব লাগিব সেইটো বেলেগ কথা সেইটো মই কিবা কিবি কে পাৰোঁ যিকোনো কাম কৰিব পাৰো মই ঝাৰু দিলেও সেইটো এটা সন্মানীয় কাম মই যদি ঝাৰু দিছো ঝাৰু দি পেলাই

নাই আমাৰ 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 মানে কি হ'ল আমি আমাৰ ল'ৰা ছোৱালীক দোষ এই কাৰণে নিদিওঁ কাৰণ আমি চাওক আমি আমি কিমান আমিতো পৰাধীন জাতি এটা কিমান দিন হৈছে আমাৰ স্বাধীনতা আমিতো পৰাধীন চাকৰৰ নিচিনা আছিলোঁ ব্ৰিটিছৰ তলত কিমান দিন তাৰ আগত আকৌ আমি কমচে কম আপুনি হিচাপ কৰি চাব যে সাতশ বছৰ ধৰি পেলাই আমি পৰাধীন জাতি এটা তো আমাৰ বল্ডনেছ আমাৰ এম্পাৱাৰমেণ্ট সেইটো অহাই নাই তেনেকৈ তো সেই সেই এই জেনেৰেশ্যনৰ পৰা লাহে লাহে তাৰ পৰা আমি অভাৰকাম কৰি আছোঁ তো মই ভাব যে আৰু উইদিন টুয়েন্টি টুয়েন্টি ইয়ার্সের ভিতর অবস্থার পরিবর্তন হয়ে যাব কথা মানে কই আছো এই দেশবর আগরপার স্বাধীন স্বাধীন চেতা মন এটা আছে আমার পরাধীন করিয়ে থৈছে আড়াইশো বছর আমি ব্রিটিশের তলত যে আমি সাপ্রাইজ হয়ে আছে উপর তুলি চকু তুলি কথা পাতব নো প্রশ্ন করবো সেই ট্ৰমাটো আমি পার হয়ে জাস্ট আইসোয় তো মানে ভাবো আৰু টুয়েন্টি টুেন্টি ফাইভ ইয়ার্স থার্টি ইয়ার্সের ভিতর আমার অবস্থার পরিবর্তন হবো তার কাম করবো বহুতে কাম কৰি আছে আপনি কাম করে আছে কেমেৰা পিছপিনে সকল মানুহ আছে তেওঁলোকে কাম কৰি আছে কোনোবা লিখি আছে তেওঁলোকে কাম কৰি আছে চবে কাম কৰি আছে ইটস এ কালেকটিভ এফৰ্ট আৰু এই এফৰ্টটোৰ মাজেৰে উইদিন টুৱেণ্টি ইয়েৰ টুৱেণ্টি ফাইভ ইয়েৰ অৱস্থাৰ পৰিৱৰ্তন হৈ যাব আমি ইউরোপিয়ান আমিও এট ইউৰোপীয়ান হয়তো হৈ যাম আমি মেণ্টেলিও আমি যে প্ৰকৃতিৰ বুকুলৈ যদি আমি গুচি যাওঁ আমি চাওঁ আমি ইমান চহকী নহয়নে আৰু এতিয়া চাওক চৰাইবিলাক কৰবাত কিছুমান মানুহেও হত্যা কৰিছে আজিকালি কমিছে যদিও বহুত আছে কিন্তু চাওক গড় এটা পিঠিত যেতিয়া চৰাই এটা ঘূৰি ফুৰে আপুনি লক্ষ্য কৰিছে নিশ্চয় তেনেকুৱা কথা কিমান ভাল লাগে বন্যপ্ৰাণীবিলাক কিমান একেলগে থাকে ইমান একেলগে বিচৰণ কৰে আচলতে আমি ল'ৰা ছোৱালীবিলাকক সেইবিলাক দেখুৱাব লাগে যে এই প্ৰকৃতিত সকলোবিলাক আমি মিলি জুলি থাকিব পাৰোঁ নহয় জানো আপোনাৰ এই কামবিলাকত আগবাঢ়ি যাওঁতে আপোনাৰ ব্যক্তিগত অভিজ্ঞতাবিলাকৰ কথা ভকচোন ঠিক খুব ভাল কথা কৈছে আপুনি আৰু চাওক খালী ল'ৰা ছোৱালী বুলি নহয় চৰাইবোৰ কৃষকৰো বন্ধু চৰাইবোৰ পোক পতংগ খাই পেলাই কৃষি খেল সহায় কৰি আছে পৰাগ পৰাগ সংযোগ ঘটাই ফুলক ফললৈ ৰূপান্তৰৰ বাবে চেষ্টা কৰি আছে গোটেই ইক' চিষ্টেম যিটো আছে যিটো ফুড চেইন আছে তাতে চৰাইৰ এটা সাংঘাতিক ডাঙৰ অৱদান আছে ডাঙৰ এটা ৰ'ল এটা আছে সেই ৰ'লটো আমাৰ কৃষক বন্ধুসকলো গম পাব লাগিব অকল যে ল'ৰা ছোৱালীখিনি সেইটোও নহয় গোটেই সমাজখন বুলি ক'লে চব চবেই ফিল কৰিব লাগিব কোনো না কোনোভাৱে চৰাইবোৰক আমাক হেল্প কৰি আছে আমি কেনেকৈ কেনেকৈ ৰখাম আপুনি জানে যে এতিয়া এই যে আমি চৰাই সংৰক্ষণৰ বাবে যে কাম কৰি আছে আমাৰ ল'ৰাবোৰ বিভিন্নজনে কাম কৰি আছে গাঁৱৰ মানুহ সাংঘাতিক এম পাৱাৰ মই নাম নকওঁ বহুতে জানে পেপাৰে পত্ৰ ওলাইছে যে কি হ'ল এই শিৱসাগৰ ডিষ্ট্ৰিক্টত শিৱসাগৰ ডিষ্ট্ৰিক্টৰ এজন মিনিষ্টাৰ লেভেলৰ মানুহ এটা হাৰ্গিলা ধামকে মাৰি দিলে ত' মাৰি দিয়াৰ লগে লগে মানে হাল মাৰি আছিল এজন খেতিয়কে তেওঁ লাঙল চাঙল লৈ দৌৰি আহি গাড়ী চাড়ী ৰখালে কনভয় আছিল পূৰা গাড়ী চাড়ী ৰখাই পেলাই ৰখাই দিছে গাঁৱৰ মানুহ আহি পেলাই মানুহ ধৰিছে ধৰি পেলাই তেওঁক এৰেষ্ট কৰিছে এৰেষ্ট কৰি পেলাই তেওঁ বহুত দিন এৰেষ্ট হৈ আছিল তাৰপিছত নাগালেণ্ডৰ আছিল মানুহজন তাৰপিছত আমাৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া আৰু নাগালেণ্ডৰ মিনিষ্টাৰ লেভেলত সেইটো ঠিক কৰিছে এই কেছটো মিট মাত হৈছে তো সেইটো এটা সাংঘাটিক ইম্পৰ্ট আপুনি যিখন গাঁৱত যাব আমি আপুনি বিভিন্ন গাঁৱত যাওক এচাম হয়তো মানুহ ওলাব যে গাঁৱৰ চৰাইবোৰক মাৰিব নিদিয়ে আজি বাহুনিবোৰ হেৰণি বৰ আছে যে মানে বগলীজাতীয় চৰাইবোৰ চব বাঁহ সাজিছে চব প্ৰটেকশ্যন দিছে আপুনি সেই অ'পেন বিল ষ্টৰ্ক অপেন বিল ষ্টৰ্কৰ নেষ্টিং হিউজ প্ৰটেকশ্যন দিছে মানুহে আপুনি মেৰ বিলৰ কথা কওঁ মই মেৰ বিলৰ মেৰ বিলৰ সেইটো গ্ৰাম্য অভয়াৰণ্যৰ নিচিনা আমি গ্ৰাম্য অভয়াৰণ্য বুলি এটা কনচেপ্ট এটা আৰম্ভ কৰিছোঁ গ্ৰাম্য গ্ৰাম্য অভয়াৰণ্য মানে কি কোনো এখন গাঁৱত মানুহখিনি যদি একগোট হয় হৈ পেলাই যদি বহি যদি ঠিক কৰে যে আমাৰ গাঁৱত যিখিনি চৰাই আছে অকল চৰাই বুলিয়েই নহয় জহা মল আছে কিবা আছে বাদুলি আছে সেইবোৰক আমি কাকো মাৰিব নিদিওঁ সেই গাঁওখন আমাৰ অভয়াৰণ্যৰ নিচিনা তো সেই কনচেপ্টটো গ্ৰাম্য অভয়াৰণ্য তেনেকৈ গাঁৱে গাঁৱে তেনেকৈ অভয়াৰণ্য হৈ আছে ত' সেই গ্ৰাম্য অভয়াৰণ্যৰ কনচেপ্টটো লাহে লাহে প্ৰসাৰিত হৈ আছে ত' মই ভাবো এখন এখন গাওঁ আমাৰ অভয়াৰণ্য হব পাৰে